পূর্ণানন্দ দবাসম চেনেলটোলৈ বহুত বহুত স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল। আসাম পুলিচৰ আকৌ নতুনকৈ নটিছ আহিছে, আজি আহিছে 2/3/2020। ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আসাম ৰেহাৱাৰী গুৱাহাটীৰ ফালৰ পৰা আহিছে। জেল ৱাৰ্ডাৰত আকৌ 38টা পদ মুকলি হৈছে। 5/4/2018 আৰু 6/4/2018 ভিতৰত জেল ৱাৰ্ডাৰ 130টা পদ 135টা পদৰ কাৰণে এপ্লাই হৈছিলে। আকৌ সেই 135ৰ পৰা আকৌ এতিয়া 220ত নতুনকৈ আকৌ 38টা পদ প্লাছ কৰি 173টা পদ হৈছে। টোটেল 138টা পদৰ আবেদন 5/3/2020ৰ পৰা আৰম্ভ হ'ব 25/3/2020 চনলৈ। 38টা পদৰ আনি যাবত আছে, টোটেল আছে 28টা। পুৰুষৰ কাৰণে 21, মহিলাৰ কাৰণে আছে 7টা। OBC আৰু MOBC টোটেল আছে 5টা, পুৰুষৰ কাৰণে 4টা আৰু মহিলাৰ কাৰণে 1টা আছে। STPৰ টোটেল পোষ্ট আছে 5টা, পুৰুষৰ কাৰণে আছে 4টা আৰু মহিলাৰ কাৰণে আছে 1টা। টোটেল পুৰুষৰ কাৰণে 29 29টা আৰু মহিলাৰ কাৰণে আছে 9টা, টোটেল 38টা। বন্ধু বান্ধৱীসকল, মেল কেণ্ডিডেটৰ কাৰণে 10 পাছলৈ এপ্লাই কৰিব পাৰিব আৰু ফিমেল কেণ্ডিডেটৰ 8 পাছলৈও এপ্লাই কৰিব পাৰিব। 5 মাৰ্চৰ পৰা অনলাইন আৰম্ভ হ'ব আৰু অনলাইন লাষ্ট ডেট 25 মাৰ্চ 2020। বন্ধু বান্ধৱীসকল, 2018ত 135টা পদ দৰ কাৰণে এপ্লাই হৈছিলে, এতিয়া 38টা পদ প্লাছ কৰি 173টা হৈছে। 173টাৰ আনি যাবত আছে 155, পুৰুষৰ কাৰণে আছে 137, মহিলাৰ কাৰণে আছে 18। OBC আৰু MOBC টোটেল আছে 5টা পদ, পুৰুষৰ কাৰণে আছে 4টা, মহিলাৰ কাৰণে 1টা। STHৰ কাৰণে টোটেল পোষ্ট আছে 8টা, পুৰুষৰ কাৰণে 8টাই আছে, মহিলাৰ কাৰণে নাই। STPৰ কাৰণে আছে টোটেল পোষ্ট 5টা, পুৰুষৰ কাৰণে আছে 4টা, মহিলাৰ কাৰণে আছে 1টা আছে। টোটেল পোষ্ট 153, পুৰুষৰ কাৰণে, মহিলাৰ কাৰণে 20, টোটেল 173। জেনেৰেল কেণ্ডিডেটৰ কাৰণে বয়স 1/1/1982 চনৰ পৰা 1/1/2002 চনৰ ভিতৰত হ'ব লাগিব। OBC MOBC কাৰণে 1/1/1979 চনৰ পৰা 1/1/2002 চনৰ ভিতৰত হ'ব লাগিব। ST আৰু SC কাৰণে 1/1/1977 চনৰ পৰা 1/1/2002 চনৰ ভিতৰত হ'ব লাগিব। 5 তাৰিখৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। যদিহে আপোনালোকে মোৰ চেনেলটোত নতুন, তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।